বিশ্বাস কৰক কিবা বিশেষতা থাকিলে থানাত পাতিব আকৌ থানাৰ বাহিৰত বেলেগকে অকলে মুঝে লাজি লাগিছে লাই হালে জালে ফুল চন্দন তুলহি এতি আৰু বিয়া খোৱাৰ হে কথা প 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 ঐ নয়না সাবি কিন্তু তই যদি মিছা কৈ কৈছ নহয় কথাটো বেয়া হ'ব মই মিছা কৈ একো কিয় কম মই নিজ চকুৰে দেখি আহিছো ও বাইদেউ আপোনাৰ যদি ছাৰৰ লগত কিবা আছিলে নহয় বাদ দিয়ক ছাৰ মানুহটো অলপ চেনি মোৰ ছাৰৰ লগত এনেকুৱা একো নাই মই কিয় জ্বলিম নহয় মানে মই আপোনাক তই মোক উপদেশ দিব নালাগে নিজৰ কথা ভাব মইতো মোৰ কথা ভাবিছোৱেই মোকো ল'ৰা এটাই প্ৰপ'জেল দিছে আপোনালোকৰ গতি লাগিলে আৰু এনচাৰটো দিয়ে দিম আই লাভ ইউ টু सार हे रहस्यमय नारी आपनार रहस्य भेद करक मोर तेतिया बयस 13 बसर अनलाके 13 किन्तु मय प्रेमत बिरात लाकी आसिलु दे तेतिया मय क्लास 7 मानत आरु তেতিয়াৰ পৰাই মোৰ প্ৰেম হৈছিল ও গুহা 7ৰ পৰাই ক'ত 7ৰ পৰাই মোৰটো ক্লাছ 5তেই ফাৰ্ষ্ট লাভ আৰম্ভ হৈছিল আও হৰি আও ৰাম তেতিয়াৰ পৰাই মই প্ৰেমৰ অনুভূতিবোৰ বুজিবলৈ ধৰিলোঁ মোৰ হৃদয়ত কুট মৰা মৰমবোৰ গলিবলৈ ধৰিলে গোটেই ক্লাছৰুম চাগে তিতাই পেলালা অঁ মোৰ হাৰ্টটো বহুত বহল যে অঁ জছ খেলপথাৰৰ নিচিনা পিছে মহাশয় ছাৰ এই দেৱীক কেনেকৈ গিৰালে মাথা খাই পেলাইছ দুইটাই আপোনাৰতো প্ৰেম হ'ব পাৰে মোৰ লগত এইমাত্ৰ ওলাই যোৱা বাইদেউজনীৰ লগত তেনেকুৱা মই বিয়া পতা মানুহ মোৰ মানুহজনী গাত লেঠা এইবোৰ কথা শুনিব নেপায় অ দে এ প্ৰেমত আৰু কোনো কোৱালিফিকেশ্যন নাখাতে দেই মহাশয় পাৰে যদি আপোনাৰ নিজৰ হেৰিৰ ওপৰত নিজে নজৰ ৰাখক এখেতৰ মতা মানুহৰ প্ৰতি থকা প্ৰেমটো বৰ দ গভীৰ জান বহা জান ও জান হে প্ৰভু মোক চুৰ ধৰিবলৈ দিয়া মোক টকাইত ধৰিবলৈ দিয়া কিন্তু প্ৰেমক বন্দী কৰিবলৈ নিদিবা হে প্ৰভু এইকেইটাই মোৰ মাথা ধিচমিচ কৰি পেলাইছে মেডাম দেখিলে
रूमले बोल কি হল আজি কেস বৰ গহীন যেন পাওঁ পেন পেনিয়া মই গগৈ কথা সুধিছো তেখেতনো ইমান গহীন হৈ কি চিন্তা কৰি আছে জানিব পাৰোনে ইমান বাঘে ছোৱালী চাই আছে যে মোক কথাটো কি নহয় মানে ছাৰ হয় হয় আপুনি আৰু টুটু বাইদেউ একেলগে আহিছিলে যে তাকে চাই আছিলো আপুনি আমাৰ টুটু বাইদেউক কেনেকে লগ পালেনো কত লগ পালে তাকে সুধিম বুলিহে সেইটো সুধিবলৈ ইমান সময় লাগে নহয় মানে আমাৰ গগৈ বাইদেউ ৰিক্সা নাপাই খোজকাঢ়ি আহিবলগীয়া হলতো আমাৰ টুটুৰ বাইদেউৰহে বাক্যখন ভাল ৰিক্সা পোৱাৰ আগতেই আপোনাক লগ পালে বাইকত একদম এনেকে হয় ছাৰ মানে নহয় ছাৰ আচলতে ছাৰ সোনকালে আহিবলগীয়া হ'ল যে ক'তনো ৰিক্সা পাম তাৰমানে মই ৰাতিপুৱা সোনকালে উঠি এজনী এজনীকৈ থানালৈ কঢ়িয়াই আনিব লাগিব নে কি নালাগে ছাৰ শুনক টুটুমণিক মই ৰাস্তাতে পাই উঠাই লৈ আহিলোঁ তাত আপোনালোকৰ ইমান আচৰিত হ'বলগীয়া কি হ'ল অ'টো ছাৰেতো কেতিয়াবা মোকো উঠায় নে ন ছাৰ সেইবুলি আমাৰ দুটাক সন্দেহ কৰিবনে আৰু আমাৰ দুটাক সন্দেহ কৰিলে বাৰু কেনেকুৱা লাগিব মোৰ দেখোন কিবা ভাবিয়ে লাজ লাগিছে মনে মনে থাকক যাওক যাওক নিজৰ কাম কৰক ইয়াত এনেকৈ মুখলৈ চাই থাকিলে কিডাল হ'ব
অনা কাস্টমার আছে মই যাও নেকি স্যার চা খাব নেকি বাৰু লাল চাহ কাকি চাহ চিনি নিদিয়াকে পানীকে লৈ আহিম আসামী এ নেকি ঘৰৰ মানুহক খবৰ দিলে বিয়া হৈ গ'ল সেন্দুৰো দিলে এতিয়া আৰু খোবা খুবুনিৰ পুথিবাক পৰিবলৈ বাকী থাকিল উঠাই আনিলো নহয় ইয়াৰ ঘৰত খবৰ দি কি লাভ কি নাম প্ৰেম কুমাৰ তোক সোধা নাই চুপ কবিতা ঘৰত কোন আছে সকলো আছে ছাৰ মোৰ এজনী 8 বছৰীয়া ছোৱালীও আছে এক মিনিট তাৰমানে বিয়া বহুত বছৰৰ আগতে হ'ল নেকি সেইগৰাকী মোৰ ভাগৰ নহয় গজেন্দা ভাগৰ গজেন কোন মোৰ প্ৰথম স্বামী দেৱতা ছাৰ আপুনি যিটো ভাবিছে এইভাগ সেইভাগ নহয় এই ভাগক বেলেগ এভাগে টিকট লগাই থৈছে এই তোৰ নামটো কি কৈছিলি প্ৰেম কুমাৰ প্ৰেম কুমাৰ বাহ প্ৰেম কুমাৰ তই আৰু ছোৱালী বিচাৰি নাপালি বোৱাৰীকে উঠাই দিলি আচলতে ছাৰ প্ৰেম এক বেলেগ বস্তু যাৰে তাৰ লগত হৈ যাব পাৰে ধৰি লওক আপোনাৰ পত্নী ক'ত মোৰ ঘৈণীক মাজলৈ উদাহৰণে দিছো উদাহৰণতো নানিবি মামী এৰক মোৰজনী তোৰ নিচিনা নহয় ৰবনা খাটনিয়ে বেলেগ কথা নক'ব ই ঠিক কথাই কৈছে হয় সঁচাকৈ প্ৰেম এক আচৰিত স্বৰ্গীয় অনুভূতি এটা প্ৰেমৰ কবিতা আছে বুইছে খাটনিয়াৰ উভতি আহিলে তুমি মোৰ হৃদয়ৰ দুৱাৰখন আকৌ জোৰা লাগিব তুমি এৰি যোৱাত মোৰ হৃদয়খনত থকা কণমানি চিচাবোৰে মোৰ হৃদয়ৰ আন অংশত এতিয়াও খোচা বিন্ধা কৰে ৱাহ ৱাহ ছাৰ এই কবিতাটো কাৰ শ্বেক্সপিয়াৰ ছাৰৰ নেকি তই যেনেকৈ তেখেতক ছাৰ বুলিছ তেখেতে যেন তোক প্ৰেমৰ ক্লাছে দিছিল নহয় বেলেগৰ অ' তেতিয়াহ'লে মাইকেল জেকচনৰ মাইকেল জেকচনে কবিতা লিখিছিল নেকি মাইকেল জেকচনৰ কবিতা পঢ়া নাইতো অনুমানহে কৰিছো তেওঁৰে হ'ব পাৰে নহয় এইটো মোৰ মই লিখা এ আপুনি তাৰ মানে কবিতাও লিখে কেৱল প্ৰেমৰ কবিতাই নহয় বুজিছো গল্প কবিতা প্ৰবন্ধ বহুত কিবা কিবি লিখিছো কিন্তু কাক শুনাম শুনাবলৈ নাই মানুহ ছপাবলৈ নাই প্ৰকাশক এতিয়া কাকনো শুনাম তাকে ভাবিছো আপুনিও মোৰ দ্বিতীয় স্বামীৰ দৰে প্ৰেমিক চৰাই আৰে প্ৰেমিক হলে কিডাল হ'ব জীৱনত এতিয়ালৈকে কাৰো লগত অ' ছাৰ আপোনাৰ কবিতা কোনেও নুশুনিলে আমি শুনিম শুনিবিতো অ' শুনিম ছাৰ ঠিক আছে
কিন্তু তার আগতে আইজনী, তোমার আগর গিরিয়ারাক তোমালোকর ওপরনো কি খং উঠি আছে মাতটো শুনি খাতনিয়ার তখেতর ফোন নম্বরটা ডায়েল করক। আছে নয় নাম্বারটা মূর হাততে আছে, এফআইআর খনতে আছে। স্যার এক মিনিট, ফোনটো করার আগতে একটা কাম করক। কাম আপনাদের স্যার আমাক দুইকে প্লিজ দুটা গুলি মারি চির শান্তি দিয়ক। প্রেম যদি স্বর্গীয় অনুভূতি, প্রেম যদি যুগমিয়া, প্রেম যদি সাত জনমর মিলন হয়, তেনেহলে আমার অহা জনমত মিলন হবই। মাত্র ভগবানলৈ এটাই প্রার্থনা, আমার এই প্রেমর সিনেমাখনত যাতে কোনো ভিলেইন না থাকে। এই কি কর কি কর, ইয়াত নহয় এইবিলাক থানাত নহয় বাহিরত। ঠিকই কইস, প্রেম স্বর্গীয় অনুভূতি। পিছে এতিয়া তহতে কচুন তহতক কি করা যায়। আমাক যাবলে দিয়ক স্যার। ও স্যার আমাক ক্ষমা করে দিয়ক। এই বিল কি কই বল দিছ, খাতনে কি কইছে? ও ইয়াতে প্রেম নহ কথা ল আছে। ও স্যার আমি প্রেম হে করিছো ভাব করা নাই। বুঝি পাইছো কিন্তু মই কি কম খাতনে? ও স্যার তোমালোকৰ যে বিয়া হল তাৰ কি প্ৰমাণ আছে? মন্দিৰত অগ্নি সাক্ষী কৰি সাত পাক ঘূৰি বিয়া পাতিছে। ইয়াত থকাৰ কাৰণে তহঁত কিন্তু বাচি গৈছ, ইয়াৰ পৰা ওলাই গৈ তহঁত কত সাৰিবি? হা সিটো তহঁতক বিচাৰিয়ে আছে। ওরা তোমার যে সেই আগর গিরিয়েটে তোমাক যে ইয়ালৈকে বিচাৰি ঘূৰি ফুৰিছে তাৰ কাৰণ কি? মানে মানে কি যে সি তোমাক এতিয়াও বৰ ভাল পায়। পাব ধৈর্য হে লাগে অশান্তি জানো রাম। মই তোমার ভাগ নহয় নহয়, সেয়াহে তোমার ভাগ। ওই তুক সচাই মারপিট করে নে? আপনি লোক পালে গম পাব নহয়, পারিলে এরাতে থাকি যাব। কি কইছ, কি কলি? মই একো কিয় থাকিবলে যাম? যদি সচাকৈ মারপিট করে এতিয়া কিয় বিচাৰি আছে? তার লগত থকা মোর ছোৱালীজনীক মোক গতা বলে। খাতনিয়াৰ কোকসন কেসটো এতিয়া কি করা যায়? হে মোর মতে এড়ি দিয়ে ভালচি, হে আমার গা ধলি ধলি পড়েছে, যত থাকিলে শান্তি পায় তাতে থাকো। কিন্তু ছোৱালীজনী আপনার আমাক যাবলে দিলে ছোৱালীজনী নিজর বুলি তুলি লম স্যার। সচাই কইছ তো? পিছত যদি বাইদেউ লাগে আপুনি মাঝে মাঝে আমার ঘর আহি চাই যাবহি। ও বাইদেউ আমাক বিশ্বাস করক। ঠিক আছে বিশ্বাস করিছো বাৰু। আচ্ছা খাতনিয়াৰ স্যার, এই কেস দিয়াজনে বাৰু আমি যে ইহঁতক লগ পালো নে নাপালো এই বিষয়ে কিবা জানে নেকি? নাই একোতো নাজানে ন ম্যাডাম? আচ্ছা মিস গগৈ। ইয়েস স্যার। আপুনি বাৰু এই কেসটোৰ বিষয়ে কি ভাবে? স্যার মইনো কি ভাবিম, আপোনালোকে যি ভাল দেখে তাকে কৰক। ঠিক আছে তেতিয়াহলে ইহঁত দুইটাৰে চাইন একোটালৈ পঠাই দিয়ক, খালি চাব যাতে ভৱিষ্যতে ইহঁত সদায় একেলগে থাকে আৰু সেই ছোৱালীজনীক নিজৰ বুলি ভাবে। ঠিক আছে ছাৰ, আহ বহাচোন। জয় বাপৰা জয় কপালত আঁকি লৈ প্ৰেম নাহে, প্ৰেমে সময় নুবুজে। খাতনিয়াৰ ছাৰ এটা কথা সোধো,
বেয়া নাপাব কিন্তু না আপুনিও কিন্তু আপোনাৰ টিউচন মাষ্টৰৰ পৰা অকণমান সাৱধানে থাকিব লাগিব নেকি মোৰো কেচ ডিছমিছ আউটপোস্ট আগবঢ়ালে ভিভেল সোপে নতুন ভিভেল স্কিন নার্সিং রেঞ্জে।